ছাত্রছাত্রীসকল, আগৰ ক্লাছটোত আমাৰ আহাৰ আৰু সুস্বাস্থ্য লেচনটো আমাৰ কি হৈছে, আদায় হৈছে। এতিয়া আজিৰ পৰা আমি আলোচনা কৰিবলগীয়া লেচনটো হ'ল আমাৰ শৰীৰ। এতিয়া আমাৰ শৰীৰটো কি হৈছে, যে আমাৰ শৰীৰটো বিভিন্ন অংগৰ দ্বাৰা গঠিত। কিছুমান অংগ আমাৰ কি হয়, বাহিৰত দেখা পাওঁ, আৰু কিছুমান অংগ ক'ত থাকে, ভিতৰত থাকে। যে আমাৰ শৰীৰৰ যিবোৰ বাহিৰৰ অংগ, সেই বাহিৰৰ অংগবোৰে কোনটোৱে কি কাম কৰে, সেই বস্তুটো আমি কি কৰিব পাৰোঁ, পটককৈ অনুমান কৰিব পাৰোঁ। যেনে বাহিৰৰ অংগ বুলি ক'লে কি আহিব, তাত হাতখন আহিব। এতিয়া হাতৰ সহায়ত আমি কি কৰোঁ, খাওঁ, হয়নে নহয়, লিখিব পাৰোঁ, বা ঘৰৰ যিকোনো বস্তু আমি দাঙিব পাৰোঁ, পাৰোঁ নাই, বা বিভিন্ন কাম কৰিবলৈ আমি কি কৰোঁ, হাতখন ব্যৱহাৰ কৰোঁ। ঠিক সেইদৰে ভৰিৰ সহায়ত আমি কি কৰোঁ, খোজকাঢ়োঁ, দৌৰোঁ, বা ফুটবল খেলিলে চুটিয়াওঁ, হয়নে, বা চকু, এতিয়া চকুৰে আমি চাওঁ, হয়নে, বা কাণ, কাণেৰে আমি শুনো। এইবোৰ হ'ল শৰীৰৰ কি হয়, বাহিৰত থকা অংগ। আৰু বাহিৰত থকা অংগবোৰৰ কোনটোৱে কি কাম কৰে, আমি এইটো কি কৰিব পাৰোঁ, অতি সোনকালে অনুমান কৰিব পাৰোঁ। কিন্তু ঠিক সেইদৰে যিদৰে আমাৰ শৰীৰৰ বাহিৰৰ কিছুমান অংগ আছে, ঠিক সেইদৰে কিন্তু কিছুমান ভিতৰৰ অংগও আছে। যেনে মগজু, মগজুটো আমি বাহিৰৰ পৰা দেখি নাথাকোঁ, কিন্তু সেইটো এটা হৈছে শৰীৰৰ ভিতৰৰ অংগ, মগজু বা মস্তিষ্ক, যে সেইটো এটা ভিতৰৰ অংগ হৈছে কি, মগজু বা মস্তিষ্ক। এই মগজু বা মস্তিষ্কৰ সহায়ত আমি কি কৰোঁ, যে মগজু বা মস্তিষ্কই আন সকলো অংগৰ যিবোৰ কাম, সেই কামবোৰ এই মগজুটোৱে কি কৰে, নিয়ন্ত্ৰণ কৰি থাকে। হ'ল, ঠিক সেইদৰে আৰু এটা ভিতৰৰ অংগ হ'ল হৃদপিণ্ড। হৃদপিণ্ডৰ সহায়ত কি হয়, যে শৰীৰৰ সকলো অংশলৈ তেজৰ কি হয়, চলাচল হয়। ঠিক সেইদৰে আৰু কিছুমান আমাৰ ভিতৰৰ অংগ আছে, যেনে হাওঁফাও, যকৃত, পাকস্থলী, এইদৰে আমাৰ শৰীৰটোৰ কি হয়, ভিতৰতো বিভিন্ন অংগ পতংগ আছে। এতিয়া তোমালোকৰ হয়তো পৰীক্ষাত যে আমাৰ শৰীৰৰ বাহিৰৰ অংগ কেইটামানৰ নাম লিখা, তেনেকৈ হয়তো নাহিবও পাৰে, কাৰণ বাহিৰৰ অংগবোৰ সচৰাচৰ আমি কি হয়, দেখি থাকোঁ। কিন্তু তোমালোকৰ পৰীক্ষাত কি হয়, যে আমাৰ শৰীৰৰ দুটা ভিতৰৰ অংগৰ নাম লিখা, বা আমাৰ শৰীৰৰ চাৰিটা ভিতৰৰ অংগৰ নাম লিখা, সেইদৰে কিন্তু কি হ'ব পাৰে, পৰীক্ষাত আহিব পাৰে। এতিয়া ইয়াত আমাৰ সেইটো কাৰণে দিছে যে শৰীৰৰ ভিতৰত থকা কিছুমান প্ৰধান অংগ হ'ল মগজু বা মস্তিষ্ক, হৃদপিণ্ড বা কি দিছে, কলিজা, হাওঁফাওঁ, যকৃত, পাকস্থলী আদি। এইবোৰ হৈছে আমাৰ শৰীৰৰ ভিতৰত থকা একোবিধ অংগ। এতিয়া শৰীৰৰ যিবোৰ অংগবোৰ আছে, সেই সকলোবোৰ অংগ কি হৈছে, হাড়েৰে তৈয়াৰী। এতিয়া আমাৰ শৰীৰত যদি কেইডাল হাড় আছে বুলি কয়, তেতিয়া আমি সকলোৱে জানো যে আমাৰ শৰীৰত কি আছে, যে 206ডাল হাড় আছে। যে আমাৰ শৰীৰত হাড় কেইডাল আছে, 206ডাল। আৰু এই হাড়বোৰেৰে শৰীৰৰ সকলোবোৰ অংগ কি কৰিছে, তৈয়াৰ কৰা হৈছে।
এটা শৰীৰত থকা হাড়ৰ যিটো সজ্জা তাক কি বুলি কোৱা হয়? জকা বুলি কোৱা হয়। যে শৰীৰত থকা হাড়ৰ যিটো সজ্জা তাক আমি কি বুলি কওঁ? জকা বুলি কওঁ। এতিয়া তোমালোকে কি কৰিবা, যে এই পাঠটো ভালদৰে ঘৰত পঢ়িবা, হ'ল? পঢ়ি পেলাই যিখিনি মেইন পইণ্ট, সেই মেইন পইণ্টবোৰ তোমালোকে কি কৰিবা, ডাক দি যাবা। মই এনেও প্ৰতিটো ক্লাছতে কি হ'ব, এটা এটাকৈ পইণ্ট আমি এই লেচনটোৰ আলোচনা কৰিম। আৰু তোমালোকে যদি লেচনটো ভালদৰে পঢ়ি থোৱা, তেতিয়া মোক কৈ দিয়াৰ লগে লগেই তোমালোকৰ কি হ'ব, মই কোৱা কথাখিনি আয়ত্ত কৰিবলৈ সুবিধা হ'ব। সেইটো কাৰণে এই পাঠটো সকলোৱে ভালদৰে আজি পঢ়িবা, আৰু পঢ়ি লৈ তাত যিবোৰ মেইন পইণ্ট, সেই মেইন পইণ্টবোৰ পেঞ্চিলেৰে কি কৰিবা, দাগ মাৰি যাবা। যেনেকৈ এতিয়া আমি এই শৰীৰৰ ভিতৰৰ অংগকেইটা দাগ মাৰিলোঁ, জকা কাক বোলে সেইটো দাগ মাৰিলোঁ, বা এইটো এটা যে শৰীৰৰ সকলো অংগ হাড়েৰে তৈয়াৰী, পৰীক্ষাত আহিব পাৰে 1 মাৰ্কত যে শৰীৰৰ সকলো অংগ কিহেৰে তৈয়াৰী, তেতিয়া আমি ক'ব লাগিব হাড়েৰে তৈয়াৰী। বা শুদ্ধ নে অশুদ্ধও আহিব পাৰে যে শৰীৰৰ সকলো অংগ হাড়েৰে তৈয়াৰী, তেতিয়া আমি ক'ব লাগিব শুদ্ধ। বা হয়তো খালী ঠাই পূৰ কৰাও আহিব পাৰে যে শৰীৰৰ সকলো অংগ দেশেৰে তৈয়াৰী, তেতিয়া আমি লিখিব লাগিব যে শৰীৰৰ সকলো অংগ হাড়েৰে তৈয়াৰী। সেইদৰে একেটা প্ৰশ্নকে আমাৰ 3-4 প্ৰকাৰে পৰীক্ষাত আহিব পাৰে। সেইটো কাৰণে লেচনটো যেতিয়া ভালদৰে পঢ়িবা, কনচেপশ্যনটো যেতিয়া ক্লিয়াৰ হ'ব, তেতিয়া কি হ'ব, যেনেকেই প্ৰশ্নটো আহক লাগিলে তোমালোকে কৰিবলৈ কি হ'ব, সুবিধা হ'ব। গতিকে এই পাঠটো সকলোৱে এতিয়া ভালদৰে পঢ়ি থোৱা।